Pizza bole hola se. Good morning. Aji aku ki vlog tu arambha korisu. Ejon aji dulia jana pa arambha korisu. Ejon pizza bole hola se. Good morning kori aku. Sorai tu mane pura siori ase. এজনো গল অফিস হলে আৰু এতিয়া কাপ চা খাই লছো চা কাপ খাই উঠি দিনটো কাম আৰম্ভনি কৰিম এতিয়া আৰু ইটো হেতু ধে কাম আছে দুয়া গ্ৰেপছ খোৱা বহি লোৱা এতিয়া মই বনাও ভাত ভাত মানে ডাইলটো হলে একেবাৰে তেল মাৰি দিছো আকৌ পিছত নামাৰো আৰু তাৰপৰা ভাতটো বনাম চচপেনত তাৰপাছত ভাজিটো বনাম আৰু এওঁ অফিচৰ পৰা আহি পাব হৈছেহি আপোনাৰ ভাত বাহিল ভালটো হয় না কি কৈছে কি খাইছে কি খাইছে বলে অফ কা কৈছে অফ নকও দুপৰীয়া এটা বাজিলে ভাতকেইটা বোলো খাই লওঁ তেওঁ খাই দুপৰীয়া ভাত খাই আকৌ অফিচ গ'ল কিন্তু গতিকে মাজতে ইমান ভিডিঅ' কৰা নহ'লে আৰু তাৰপৰা ইয়াকো খাব দিছোঁ ময়ো বাঢ়ি লৈছোঁ আৰু বিশেষ একো নাই ইয়াৰ ভাত ইয়াৰ তেতেলী আচাৰ এয়া ভাজি কণী এটা বইল আৰু দাইল বেছি বনাব মন নগ'লে কেতিয়াবা সদায় খাইহে ভাল লাগে বেছিকৈ মাছ মাংসতকৈ গতিকে ভাতকেইটা খাই লওঁ ই মানে কণী খাই বিৰাট ভাল পায় খোৱা চাহ খালোঁ চাহ খালোঁ এজনকো চাহ দিলোঁ দি ময়ো চাহ খালোঁ ল'ৰাটোকো দিলোঁ বিস্কুট খাবলৈ
তারপাছত এজনে অফিসপা আহি পাই পেলাই নিয়ে তেও মানে সেই বাড়ি ঘর ওপর মানে যদি পাত সাত পড়ি থাকে সেইবোৰ তেও হরামেলা করে মানে তেও সেইবোৰ দেখিলে রই থাকিব নোৱাৰে আৰু। তারপর ময়ো সেই দুপুরে ভাতকেইটা খাইতে অকমান রেস্ট লৈ ময়ো সেই ফুলত পানি দিলোঁ, গুড়িকেইটা খুচৰি দিলোঁ অলপ, সেইটো আৰু ইমানতে শেষ কৰি দিওঁ। গতিকে যদি ভিডিওবোৰ ভাল লাগে চাই প্লিজ এটা লাইক কৰি দিব, সাবস্ক্রাইব কৰি দিব আৰু কমেন্ট কৰিব। গতিকে আজিৰ ব্লগটো তেনেহলে ইমানতে সামৰণি মাৰোঁ, পুনৰ লগ পাম অন্য এটি ভিডিঅ' সৈতে, তেতিয়ালৈকে বাই।